যিমান যি লাগে দি প্ৰাৰ্থীক সহায় কৰিব, কিন্তু বিজয়ৰ নিশ্চিতি দিব লাগিব প্ৰতিজন প্ৰাৰ্থীয়ে। একমাত্ৰ ধুবুৰীৰ বাদে প্ৰতিটো সমষ্টিৰ প্ৰাৰ্থীয়ে দিছপুৰত মৌখিক প্ৰতিশ্ৰুতি প্ৰদান কৰিব লাগিব। জিকিমেই বুলি 100% গেৰাণ্টি দিলেহে প্ৰাৰ্থীসকলে পাব সৰ্বতোপ্ৰকাৰৰ সহায়। ফলাফলক লৈ অনিশ্চিত, প্ৰাৰ্থীক মুখ্যমন্ত্ৰীয়ে সহায় নকৰে, থেৰুগেৰু কৰি থকা প্ৰাৰ্থীয়ে নাপায় প্ৰয়োজনীয় সহযোগিতা। দিল্লীৰ কঠোৰতাৰ পিছতে এই বাৰ্তা প্ৰেৰণ কৰিছে দিছপুৰে। বিশেষকৈ অমিত শ্বাহৰ সলনি অসমৰ দায়িত্ব প্ৰধানমন্ত্ৰীয়ে গ্ৰহণ কৰাৰ পিছতে কঠোৰ হ'বলৈ বাধ্য হৈছে মুখ্যমন্ত্ৰী। অসমৰ পৰা সৰহীয়া আসন নাপালে নেতা সলনি কৰাৰ হুংকাৰৰ পিছত সাৱধান হৈ পৰিছে বৰবৰীয়া। বিজেপিৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি অমিত শ্বাহৰ পৰিৱৰ্তে নৰেন্দ্ৰ মোদীয়ে যোগাযোগ কৰিছে বাজপেয়ী ভৱনৰ সৈতে। সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ পিছত মোদীয়ে সঘনাই যোগাযোগ কৰি অসমৰ পৰিস্থিতি জানিবলৈ বিচাৰিছে। সর্বশেষত অসমৰ পৰা 13টা সমষ্টি পাবই লাগিব বুলিও হিমন্ত বিশ্ব শর্মাক চৰ্ত বান্ধি দিছে মোদীয়ে। যদি অসমৰ 13 সমষ্টি দিল্লীক দিব নোৱাৰে, তেন্তে হয়তো ৰাজ্যত পৰিৱৰ্তন ঘটিব পাৰে ৰাজনৈতিক প্ৰেক্ষাপটৰ। ইজনৰ পিছত সিজন নেতাক নিজৰ অনুগত কৰি চমক সৃষ্টি কৰিলেও মুখ্যমন্ত্ৰী শেষ ৰক্ষাত সফল নহ'ব পাৰে। সেয়ে দিল্লীৰ নিৰ্দেশৰ পিছতে সচকিত হৈ পৰিছে দিছপুৰ, যাৰ বাবে প্ৰতিজন প্ৰাৰ্থীকে দিয়া হৈছে সকিয়নি। বিশেষকৈ নগাঁও আৰু যোৰহাটক লৈ বৰ্তমান ভৱন শংকিত। গৌৰৱ গগৈ লোকসভাত বিৰোধী দলৰ পদত থকাৰ বাবেও যোৰহাট সমষ্টিয়ে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত গুৰুত্ব লাভ কৰিছে। সৰ্বশেষত সলনি হোৱাৰ উপক্ৰম হৈছে অসমৰ ৰাজনীতি, গতিকে সকলোকে এজাউৰি দিছে মুখ্যমন্ত্ৰীয়ে। নিউজ ডেস্ক, বাৰ্তা।